নমস্কাৰ। আপোনালোক সকলোকে নাঙলজলি ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। কৃষ্টি, সংস্কৃতি, পৰম্পৰা আৰু বহুভাষিক সম্প্ৰীতিৰ এনাজৰীৰে আয়োজিত ভৱানীপুৰৰ তৃতীয় সংখ্যক পহুমৰা মহোৎসৱ 2021 বৰ্ষৰ লোককৃষ্টি অনুষ্ঠানৰ ক্ৰিয়দাংশ আজিৰ ভিডিঅ'টোত আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে আমাক জনাবলৈ নাপাহৰিব। আপোনালোকৰ ওচৰে পাজৰেও যদি এনেকুৱা অনুষ্ঠান হয় তেতিয়াহ'লে আমাৰ সৈতে যোগাযোগ কৰিব। আমি নাঙলজলি ইউটিউব চেনেলৰ যোগেদি সেই অনুষ্ঠান দেখুৱাবলৈ চেষ্টা কৰিম। পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পাম। আজিলৈ নমস্কাৰ।